উত্তরাখণ্ডৰ পিছত অসমতো শীঘ্ৰে বলৱৎ হ'ব সমনাগৰিক সংহিতা। ইউজিচি বলৱতৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যিক কেবিনেটে। ইয়াৰ সমান্তৰালভাৱে মুছলিম বিবাহ আৰু বিচ্ছেদ আইন বাতিলৰ প্ৰস্তাৱ ৰাজ্য চৰকাৰৰ। আজিৰ পিছত আৰু এতিয়াৰ পিছত আৰু এই এক্টৰ জৰিয়তে ৰেজিষ্ট্ৰেচন মুছলিম মেৰেজৰ ৰেজিষ্ট্ৰেচন বা ডিভৰ্চ ৰেজিষ্ট্ৰেচন হ'ব নোৱাৰিব। ৰাজ্যত বাল্য বিবাহ তথা বহু বিবাহ ৰোধৰ বাবে ৰাজ্যিক কেবিনেটে গ্ৰহণ কৰিছে মুছলিম বিবাহ আৰু বিচ্ছেদ আইন বাতিলৰ প্ৰস্তাৱ। দৰা কইনাৰ আইনী বয়স 21 আৰু 18 বছৰ নহলেও বিবাহ পঞ্জীয়নৰ অনুমতি দিছিল মুছলিম বিবাহ আৰু বিচ্ছেদ আইনে। কিন্তু এই আইন প্ৰযোজ্য হৈ থাকিলে বাল্য বিবাহ নিষিদ্ধ কৰাৰ ক্ষেত্ৰত চৰকাৰে যি পদক্ষেপ লৈ আহিছে তাত বাধাৰ সৃষ্টি হ'ব। সেইকাৰণেই মুছলিম বিবাহ আৰু বিচ্ছেদ আইন খাৰিজ কৰাৰ পোষকতা কৰিছে চৰকাৰে। চৰকাৰৰ এই পদক্ষেপে ৰাজ্যত বাল্য বিবাহ নিষিদ্ধ কৰাৰ দিশত গুৰুত্বপূৰ্ণ ভূমিকা ল'ব বুলি টুইটাৰে প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীয়ে। কেবিনেটৰ সিদ্ধান্ত অনুসৰি মুছলিম বিবাহ আৰু বিচ্ছেদ আইনৰ লগত জড়িত 94 জন কাজীক চৰকাৰে প্ৰদান কৰিব 2 লাখ টকাকৈ এককালীন ক্ষতিপূৰণ। ইফালে অসমত UCC বলৱতৰ সিদ্ধান্ত তথা মুছলিম বিবাহ আৰু বিচ্ছেদ আইন বাতিলৰ প্ৰস্তাৱ ৰাজ্যিক কেবিনেটে দুৱাৰ পাছতে সৃষ্টি হৈছে মিশ্ৰিত প্ৰতিক্ৰিয়াৰ। মুছলমানক টার্গেট কৰনা, কিছি কমিউনিটিক টার্গেট কৰনা, ইয়ে ইনকা লক্ষ্য হয়। এই আইন খাৰিজকৰণৰ পদক্ষেপক আদৰণি বিভিন্ন পক্ষৰ। আদৰণি জনালে নলবাৰী জিলা বিজেপিৰ সংখ্যালঘু মৰ্চাৰ সভাপতি সবিৰ আহমেদে। আমি আদৰণি জনাইছো, বিশেষকৈ মই নলবাৰী জিলা ভাৰতীয় জনতা পাৰ্টি সংখ্যালঘু মৰ্চাৰ তৰফৰ পৰা সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ক আদৰণি জনাইছো। জুৰিয়াৰ মুছলমান আলিম সমাজ আৰু জুৰিয়াৰ আঞ্চলিক কবৰস্থান কমিটিয়েও জনালে আদৰণি। চৰকাৰে লোৱা পদক্ষেপৰ প্ৰতি আদৰণি জনালে উজনি অসম মুছলিম কল্যাণ পৰিষদে। আমি সাপোর্ট কৰিছো চৰকাৰক, অসম চৰকাৰক। কিন্তু কাজী পঞ্চায়তে বিলুপ্ত কৰা নহয় তাৰ দাবী তুলিছে উজনি অসম মুছলিম কল্যাণ পৰিষদে। কাজী এটা সন্মানীয় পদ যিহেতু আহোম ৰজাৰ দিনৰ পৰা সেই সময়ৰ পৰম্পৰা চলি আছে, মোগল সম্ৰাটৰ দিনৰ পৰা কাজী পৰম্পৰা চলি আছে আৰু এতিয়ালৈকেও আছে। যিহেতু কাজীয়ে অকল মুছলিম মেৰিজ ৰেজিষ্টাৰ হিচাপেই নহয়, অসমীয়া মুছলমান সমাজত কিছুমান নীতি নিয়ম যেতিয়া বাদ দিয়ে, তেওঁলোকৰ মাজত যেতিয়া বিশৃংখলাৰ সৃষ্টি হয়, স্বামী স্ত্ৰীৰ মাজত কাজিয়া হয়, সম্পত্তিক লৈ পেলাই ভাই ককায়েকৰ মাজত কাজিয়া হয়, বৈষম্যৰ সৃষ্টি হয়, তেতিয়া কাজীয়ে মুছলমান শৰীয়তৰ নীতি নিয়ম মতে কিছুমান বিচাৰ কৰি পেলাই সমাধান দিয়ে আৰু সেইটো মুছলমান সমাজে মানি লয়। চৰকাৰক সমৰ্থন আগবঢ়াই মুছলমান সমাজ আৰু এই আইনৰ দ্বাৰা কিদৰে উপকৃত হ'ব তাৰ বৰ্ণনা কৰিলে অধিবক্তা ৰুহিনা ৱাৰিছে। ইয়াক মই বিশেষকৈ আদৰণি জনাইছোঁ আৰু গোটেই মুছলমান সমাজেও আদৰণি জনাব লাগে, কাৰণ ইয়াৰ দ্বাৰা আমাৰ মুছলমান নাৰী যিসকল আছে, নাৰীয়েই হওক বা পুৰুষ হওক, সকলোৰে বৈবাহিক জীৱনটো সুৰক্ষিত হ'ব আৰু ইয়াৰ দ্বাৰা সমাজখনো যথেষ্ট উপকৃত হ'ব বুলি মই ভাবোঁ। পিছে স্বাভাৱিকতে চৰকাৰৰ এই পদক্ষেপে অসন্তুষ্টি আনিলে AIUDFৰ। কেইদিনমান পূৰ্বে বহু বিবাহৰ মুকলি পোষকতা কৰা আজমনে ক'লে, চৰকাৰে বিজেপি চৰকাৰ মুছলিম বিৰোধী যিমান কানুন আনিব পাৰে আনিব, আমি জানো। সেইটোৰ কাৰণে আমি কওঁ এই দেশত বিজেপি সংবিধান বিৰোধী, ইয়াকলে সংবিধান শেষ কৰিবলৈ গৈ আছে। বিজেপিয়ে মাদ্ৰাছা 3 তালাক বন্ধ কৰিছে, গতিকে এই আইন খাৰিজত আচৰিত হ'বলগীয়া একো নাই। মুছলিম মেৰিজ এক্ট নহয়, তালাকৰ ওপৰত হস্তক্ষেপ কৰিছে, আজানৰ ওপৰত হস্তক্ষেপ কৰিছে, মছজিদৰ ওপৰত হস্তক্ষেপ কৰিছে, মাদ্ৰাছা বন্ধ কৰাৰ প্ৰগ্ৰাম লৈছে, বন্ধ কৰিছে অলৰেডি। এইটোৰ কাৰণে নতুন এটা বিল আনিছে, আমি কোনো এইটোৰ ওপৰত আমাৰ কোনো আশ্চৰ্য নহওঁ আৰু আনিম। আনকি কাজীসকলক ক্ষতিপূৰণ দিয়াৰ ঘোষণাক লৈ আজমলৰ প্ৰতিক্ৰিয়া। কাজীসকলৰ নামে চৰকাৰে যে হাজাৰ হাজাৰ কোটি টকা লুট মাৰ কৰিলে, এইটো ক'ত কৰিলে, হিচাপ দিব না, 2000 টকা ভিক্ষা দিব নেকি, আমাৰ নালাগে ভিক্ষা। প্ৰতিক্ৰিয়া মুখৰ হ'ল AIUDFৰ বিধায়কসকলো। এইটো নিৰ্বাচনী কৌশল, ৰিলিজিয়াছ চেণ্টিমেণ্টটো শ্ব' কৰাৰ কাৰণে। পাৰ্টলি তেখেতসকলে ইউনিফৰ্ম চিভিল কোড অনাৰ এটা প্ৰয়াস কৰিছিল, তাতেও এতিয়া দেখিছে উত্তৰাখণ্ডত আপোনালোকে দেখিছে বলে ইয়াৰ পৰা এইটো কমিউনিটি ইয়াৰ ভিতৰত নাথাকিব, সেইটো কমিউনিটি নাথাকে, এইটো ইউনিফৰ্ম ক'ত হ'ল? ইউনিফৰ্ম তেতিয়াই হ'ব যেতিয়া সকলোৰ কাৰণে হ'ব। এইটো এটা পলিটিকেল গিমিক, ইলেকশ্যন গিমিক। নিৰ্বাচনৰ সময়ত চৰকাৰে দুৰ্নীতি, মূল্যবৃদ্ধি আৰু প্ৰতিশ্ৰুতি তল পেলাবৰ কাৰণে এইবোৰ কৰিছে বুলি মন্তব্য কৰিমুদ্দিন বৰভূঞাৰ। তেওঁলোকৰ এটা এজেণ্ডা, বিজেপি RSSৰ এজেণ্ডা মতে বিজেপিৰ ভোট বেংকৰ স্বাৰ্থত এইটো কৰিছে, বেলেগ কোনো ৰিজনেই নাই।
সুপ্রিম কোর্টের রায়ের বিরুদ্ধে সরকারে এই সিদ্ধান্ত লৈছে বলে মন্তব্য রশিদ মন্ডলর। এটা বিশেষ সম্প্রদায়ক সন্তুষ্ট করবর কারণে আন একটা বিশেষ সম্প্রদায়ের বিপক্ষে একটা পক্ষপাতিত্বমূলক যে ক্যাবিনেটের সিদ্ধান্ত, এই সিদ্ধান্তটা সুপ্রিম কোর্টের হেৰি ডাইরেকশনের পরিপন্থী আর সম্পূর্ণ রাজনৈতিক চমক সৃষ্টিকারী। এই আইন খারিজে বাল্য বিবাহৰ পথ অধিক সুচল করে দিয়া হব বলে মন্তব্য জামিয়ত উলেমা অসমৰ অতিরিক্ত সাধারণ সম্পাদক আব্দুল কাদেরৰ। এইটো কোৱা হৈছে যে বাল্য বিবাহৰ প্রথা রোধ করার কারণে কাজীসকলৰ যেটো চাকরি আছিল বা দায়িত্ব আছিল সেইটো বিলুপ্ত করা হৈছে। এই ক্ষেত্রত আমার বক্তব্য হল যে এই কামটো কৰি পেলাই বাল্য বিবাহৰ বাট আৰু অধিক সুচলহে কৰি দিয়া হ'ব। ইফালে চৰকাৰে মুছলিম বিবাহ আৰু বিচ্ছেদ আইন বাতিলৰ পদক্ষেপ লোৱাৰ ফলত মুছলমান সমাজৰ লোকৰ মৌলিক অধিকাৰ খৰ্ব কৰা বুলি মন্তব্য কৰিলে অধিবক্তা জুনেইদ খালিদে। এই যিখন আইন আছিলে আসাম মুছলিম মেৰিজ এণ্ড ডাইভৰ্চ এক্ট 1995খন, এইখন এইটো কোনো পাব্লিক অৰ্ডাৰ বা কোনো অশৃংখলতা কৰা একো ক্ৰিয়েট কৰা নাছিলে। এইটোতো এখন অকল বিবাহটো সম্পন্ন কৰে আৰু তাত এটা প্ৰভিজন আছিলে যে মাইনৰ মেৰিজৰ এটা প্ৰভিজন আছিলে। অসম চৰকাৰে এই প্ৰভিজনটো এমেণ্ড কৰি পেলাই ছোৱালীৰ বয়স 18 বছৰ, ল'ৰাৰ বয়স 21 বছৰ কৰি পেলাই এখন বাহাল ৰাখিব লাগিছিলে। ইফালে AIDFৰ বিৰোধ প্ৰতিক্ৰিয়াৰ পিছতেই উভতি ধৰিলে ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই। তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিবই, সেইটো যদিহে কিবা সাংবিধানিক কথা আছে তেওঁলোকে সংসদত জনাওক, যদিহে কিবা আইনগত কথা আছে তেওঁলোকে ন্যায়পালিকাৰ কাষ চাবক। মুছলিম বিবাহ বিচ্ছেদ পঞ্জীয়ন আইন বাতিল কৰাক লৈ বিৰোধিতা কৰিছে AJPৰ নেতা লুৰিণজ্যোতি গগৈয়ে। লুৰিণজ্যোতিৰ বিৰুদ্ধেও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।